নমস্কার ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত ৰাজনৈতিক প্ৰেক্ষাপটৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছো। অখিল গগৈ আৰু করিমউদ্দিন বৰভূঞা আৰু এই সংঘাতখন ক্ৰমাগতভাৱে যথেষ্ট আকৰ্ষণীয় হৈ পৰা পৰিলক্ষিত হৈছে। আমি এই মুহূৰ্তত জনাব বিচাৰিছো সেই বিশেষ খবৰ AIDF আৰু কংগ্ৰেছ তথা অখিল গগৈৰ মাজৰ যি এই সংঘাতখন কিন্তু যথেষ্ট আচলতে চৰ্চা বহন কৰা পৰিলক্ষিত হৈছে। সোমবাৰে নিশা 9 বজালৈ সময়সীমা বান্ধি দিছে এইবাৰ অখিল গগৈ। অখিল গগৈ ওপৰত অভিযোগ আনিছিল আৰু তাৰ পিছতেই 9 বজাৰ ভিতৰত লাই ডিটেক্টৰৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছে করিমউদ্দিন বৰভূঞাই। অন্যথা 5 তাৰিখ মঙলবাৰে আইনৰ কাষ চাপিব অখিল গগৈ। আৰু অখিল গগৈৰ বিৰুদ্ধে ভোটৰ নামত ধন লোৱাৰ অভিযোগ উত্থাপন কৰিছিল করিমউদ্দিন বৰভূঞাই। AIUDFৰ বিৰুদ্ধে অখিল গগৈয়েও আনিছে গুৰুতৰ অভিযোগ। AIUDFৰ 7 বিধায়কে ভোট দিছে বিজেপিক। ন্যায়ালয়ত আবেদন কৰি ৰাজহুৱা কৰক 15 AIUDFৰ বিধায়কৰ বেলত। AIUDFয়ে ৰাজহুৱা কৰিলে অখিল গগৈয়েও ৰাজহুৱা কৰিব বেলত। আৰু এই মুহূৰ্তত আমি জনাব বিচাৰিছো সেই বিশেষ খবৰটো AIUDFয়ে ৰাজহুৱা কৰিলে অখিল গগৈয়ে ৰাজহুৱা কৰিব বেলত। পুনৰ করিমউদ্দিন বৰভূঞাক প্ৰত্যাহ্বান জনাইছে অখিল গগৈয়ে। আমি এই মুহূৰ্তত জনাইছো সেই বিশেষ খবৰটো সোমবাৰে নিশা 9 বজালৈ সময়সীমা বান্ধি দিছে অখিল গগৈয়ে। আৰু 9 বজাৰ ভিতৰত লাই ডিটেক্টৰৰ ব্যৱস্থা কৰক করিমউদ্দিন বৰভূঞাই। অন্যথা 5 তাৰিখ মঙলবাৰে আইনৰ কাষ চাপিব অখিল গগৈ। এই মুহূৰ্তত ভাষ্য আহি পৰিছে, ভাষ্য শুনা। সন্ধিয়া ৰাতি 9 বজাত সেই সময়সীমা ধাৰ্য কৰি দিয়া হৈছে সেই বিধায়কজনক। হয়, তেখেতক সেই সময়সীমা কাইলৈ ৰাতি 9টা বজাৰ ভিতৰত সেই সময়সীমা ধাৰ্য কৰি দিয়া হৈছে। কাইলৈ ৰাতি 9 বজাৰ ভিতৰত তেখেতক লাই ডিটেক্টৰ আনি মই মিছা কথা কৈছোঁ বুলি তেখেতক প্ৰমাণ কৰিবলৈ প্ৰত্যাহ্বান জনোৱা হৈছে। আৰু যদি এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব নোৱাৰে তেতিয়াহ'লে তেওঁৰ ওপৰত আইনগত ব্যৱস্থা গ্ৰহণ কৰিম 5 তাৰিখৰ ভিতৰত। মই আৰু এটা কথা কৈ দিব খুজিছোঁ আপোনালোকক, মই এটাই কথা ক'ব খুজিছোঁ যে AIDFয়ে এতিয়া কৈ আছে যে তেওঁলোকে বিজেপিক ভোট দিয়া নাই। মই চেলেঞ্জ কৰি ক'ব পাৰোঁ যে AIDFৰ 7জন বিধায়কে বিজেপিক ভোট দিছে। যদি এইটো নহয় বুলি তেওঁলোকে প্ৰমাণ কৰিব খোজে, এটাই কাম কৰক, বেলেগ একো কৰিব নালাগে, এটাই কাম কৰক, সেয়া হ'ল তেওঁলোকে কোৰ্টত আবেদন কৰি তেওঁলোকৰ 15জন বিধায়কৰ যি বেলট পেপাৰ, সেই বেলট পেপাৰ ৰাজহুৱা কৰি দিয়ক। 15জন বিধায়কৰ যদি বেলট পেপাৰ ৰাজহুৱা কৰি দিয়ে, লগে লগে গোটেই গুমৰ ফাঁক ওলাই পৰিব। মই প্ৰত্যাহ্বান জনাইছোঁ, প্ৰত্যাহ্বান। আৰু লগতে মই এই প্ৰত্যাহ্বানো জনাইছোঁ, যদি AIDFয়ে তেওঁলোকৰ 15জন বিধায়কে কাক ভোটদান কৰিলে তাৰ বেলট পেপাৰ, ৰাজ্যসভাত কাক ভোটদান কৰিলে তাৰ বেলট পেপাৰ তেওঁলোকে মুকলি কৰি দিব পাৰে, ৰাজহুৱা কৰি দিব পাৰে, তাৰ কাৰণে যদি দৰকাৰ হয় কোৰ্টলৈ গৈ তেওঁলোকে ৰাজহুৱা কৰি দিব পাৰে, তেতিয়াহ'লে ৰাইজৰ দলৰ একমাত্ৰ বিধায়ক হিচাপে ময়ো মানে মোৰ কোৰ্টলৈ গৈ সেই একেখন আবেদনত AIDFৰ যিখন আবেদন থাকিব তাতে মই এটা এফিডেভিট দি ময়ো মোৰ আৰু বাকী যিসকল কংগ্ৰেছৰ বিধায়ক আছে তেওঁলোককো মই আবেদন জনাম যে সকলোৱে তাতে এফিডেভিট দি সকলোৱে বেলট পেপাৰবিলাক ৰাজহুৱা কৰি দিব লাগে। তেতিয়াতো দুধকা দুধ পানীকা পানী হৈ যাব নহয়। গতিকে মই ভাবোঁ যে AIDFয়ে এতিয়া বেছি চটপটাই থাকি একো লাভ নাই। AIDFয়ে বিজেপিক ভোট দিছে এইবাৰ ৰাজ্যসভা নিৰ্বাচনত। AIDF আৰু বিজেপিয়ে একেলগতে খেলিছে, AIDF বিজেপি ভাই ভাই। গতিকে এই মুহূৰ্তত যদি সাহস আছে প্ৰত্যাহ্বান গ্ৰহণ কৰি AIDFয়ে তেওঁলোকৰ বেলট পেপাৰ ৰাজহুৱা কৰিবৰ কাৰণে তেওঁলোকে প্ৰত্যাহ্বান গ্ৰহণ কৰক। ধন্যবাদ। সন্ধিয়া ৰাতি 9 বজাত সেই সময়সীমা ধাৰ্য কৰি দিয়া হৈছে সেই বিধায়কজনক। হয়, তেখেতক সেই সময়সীমা কাইলৈ ৰাতি 9টা বজাৰ ভিতৰত সেই সময়সীমা ধাৰ্য কৰি দিয়া হৈছে। কাইলৈ ৰাতি 9 বজাৰ ভিতৰত তেখেতক লাই ডিটেক্টৰ আনি মই মিছা কথা কৈছোঁ বুলি তেখেতক প্ৰমাণ কৰিবলৈ প্ৰত্যাহ্বান জনোৱা হৈছে। আৰু যদি এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব নোৱাৰে তেতিয়াহ'লে তেওঁৰ ওপৰত আইনগত ব্যৱস্থা গ্ৰহণ কৰিম 5 তাৰিখৰ ভিতৰত। মই আৰু এটা কথা কৈ দিব খুজিছোঁ আপোনালোকক, মই এটাই কথা ক'ব খুজিছোঁ যে AIDFয়ে এতিয়া কৈ আছে যে তেওঁলোকে বিজেপিক ভোট দিয়া নাই। মই চেলেঞ্জ কৰি ক'ব পাৰোঁ যে AIDFৰ 7জন বিধায়কে বিজেপিক ভোট দিছে। যদি এইটো নহয় বুলি তেওঁলোকে প্ৰমাণ কৰিব খোজে, এটাই কাম কৰক, বেলেগ একো কৰিব নালাগে, এটাই কাম কৰক, সেয়া হ'ল তেওঁলোকে কোৰ্টত আবেদন কৰি
তেওঁলোকৰ 15 জন বিধায়কৰ যি বেলট পেপাৰ, সেই বেলট পেপাৰ ৰাজহুৱা কৰি দিয়ে। 15 জন বিধায়কৰ যদি বেলট পেপাৰ ৰাজহুৱা কৰি দিয়ে, লগে লগে গোটেই গুমৰ ফাঁক ওলাই পৰিব। মই প্ৰত্যাহ্বান জনাইছোঁ, প্ৰত্যাহ্বান। আৰু লগতে মই এই প্ৰত্যাহ্বানো জনাইছোঁ, যদি AIDF তেওঁলোকৰ 15 জন বিধায়কে কাক ভোটদান কৰিলে তাৰ বেলট পেপাৰ, ৰাজ্যসভাত কাক ভোটদান কৰিলে তাৰ বেলট পেপাৰ তেওঁলোকে মুকলি কৰি দিব পাৰে, ৰাজহুৱা কৰি দিব পাৰে, তাৰ কাৰণে যদি দৰকাৰ হয় কোৰ্টলৈ গৈ তেওঁলোকে ৰাজহুৱা কৰি দিব পাৰে, তেতিয়াহ'লে ৰাইজৰ দলৰ একমাত্ৰ বিধায়ক হিচাপে ময়ো মানে মোৰ কোৰ্টলৈ গৈ সেই একেখন আবেদনত AIDF যিখন আবেদন থাকিব তাতে মই এটা এফিডেভিট দি ময়ো মোৰ আৰু বাকী যিসকল কংগ্ৰেছৰ বিধায়ক আছে তেওঁলোককো মই আবেদন জনাম যে সকলোৱে তাতে এফিডেভিট দি সকলোৱে বেলট পেপাৰবিলাক ৰাজহুৱা কৰি দিব লাগে। তেতিয়াতো দুধ কা দুধ পানী কা পানী হৈ যাব না। গতিকে মই ভাবোঁ যে AIDF এতিয়া বেছি চটপটাই থাকি একো লাভ নাই। AIDF BJPক ভোট দিছে, এবাৰ ৰাজ্যসভা নিৰ্বাচনত AIDF আৰু BJPয়ে একেলগতে খেলিছে, AIDF BJP ভাই ভাই। গতিকে এই মুহূৰ্তত যদি সাহস আছে প্ৰত্যাহ্বান গ্ৰহণ কৰি AIDF তেওঁলোকৰ বেলট পেপাৰ ৰাজহুৱা কৰিবৰ কাৰণে তেওঁলোকে প্ৰত্যাহ্বান গ্ৰহণ কৰক। ধন্যবাদ।